সম্মুখত দুটা জনগোষ্ঠীয় জাতীয় সংগঠনৰ মতানৈক্য ঘটিল শনিবাৰে। সেই অস্বস্তিকৰ পৰিস্থিতিৰ অন্তত এটা জনগোষ্ঠীয় সংগঠনৰ নেতাই মন্তব্য কৰিলে তেওঁলোকে বিতৰ্কিত বক্তব্য আগবঢ়াইছিল এজন মন্ত্ৰীয়ে কোৱাৰ বাবেহে। আমাৰ এক এক্সক্লুচিভ ৰিপৰ্ট। জনগোষ্ঠীৰ মাজত কোনে বিয়পাইছে অবিশ্বাসৰ জুই? বড়ো অনাবড়ো মিচিং অনামিচিং কাৰ সৃষ্টি? মুখ্যমন্ত্ৰীৰ ঘোষণাক লৈ এজন মন্ত্ৰীৰ ষড়যন্ত্ৰ। মুখ্যমন্ত্ৰীৰ সমুখতে দুটা জনগোষ্ঠীৰ প্ৰতিনিধিৰ মতানৈক্য। মুখ্যমন্ত্ৰী তৰুণ গগৈৰ বিৰুদ্ধে বা ৰাজ্যত এক অবিশ্বাসৰ বাতাবৰণ সৃষ্টি কৰিবলৈ কংগ্ৰেছ মন্ত্ৰীয়ে ষড়যন্ত্ৰ ৰচনা কৰিছে নেকি? শনিবাৰে কইনাধৰাত অনুষ্ঠিত এক বৈঠকত দুটা জনগোষ্ঠীয় জাতীয় সংগঠনৰ মতানৈক্য আৰু বৈঠকৰ অন্তত এজন জনজাতীয় নেতাই কৰা মন্তব্যই চাঞ্চল্যৰ সৃষ্টি কৰিছে। শনিবাৰে অসম সাহিত্য সভাৰ নেতৃত্বত মুখ্যমন্ত্ৰী গগৈক সাক্ষাৎ কৰিবলৈ গৈছিল জনজাতীয় সাহিত্য সংগঠনসমূহৰ নেতৃত্ব। দুয়োপক্ষৰ আলোচনালৈ বড়ো আৰু অন্যান্য জনগোষ্ঠীয় ভাষাৰ বাবে সুকীয়া সঞ্চালকালয়ৰ প্ৰসংগ অহাৰ লগে লগে বৈঠকত উপস্থিত থকা শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সঞ্চালকালয়ৰ নাম বড়ো আৰু অন্যান্য জনগোষ্ঠীয় ভাষা কৰাত মিচিং সাহিত্য সভাৰ আপত্তি আছে বুলি কয়। পূৰ্বে বিষয়টোক লৈ সংগঠনসমূহৰ নিজা বৈঠকত কোনো বিতৰ্ক হোৱা নাছিল, যাৰ বাবে গোটেই বিষয়টোক দুৰ্ভাগ্যজনক আখ্যা দি বড়ো সাহিত্য সভাৰ সাধাৰণ সম্পাদক কমলাকান্ত মুছাহাৰীয়ে এয়া মন্ত্ৰী হিমন্তৰ নিজা সৃষ্টি বুলি অভিযোগ কৰিছে। মুখ্যমন্ত্ৰীৰ ঘোষণা, বাজেট ঘোষণা, বিধানসভাত ঘোষণা কৰাটো শিক্ষামন্ত্ৰীয়ে পঞ্চায়তেই নাকচ কৰিবৰ কাৰণে মিচিং সাহিত্য সভাত কোৱাটো যে আপোনালোকে কওক মন্ত্ৰীৰ মুখৰ পৰা, এইটো আমি আশা কৰা নাছিলোঁ। বিষয়টোৱে গুৰুত্বপূৰ্ণ মোৰ লয়। বৈঠকৰ অন্তত সকলো সাহিত্য সংগঠনৰ বিষয়ববীয়াৰ আগত মিচিং সাহিত্য সভাৰ সভাপতি ডাক্টৰ বিদ্যেশ্বৰ দলৈও এই বিষয়ে মন্ত্ৰী হিমন্তৰ নিৰ্দেশমতেহে তেওঁলোকে কাম কৰা বুলি কোৱাত, তেওঁলোকে কওঁতে আচলতে আমাৰতো সিদ্ধান্ত তেনেকুৱা ধৰণৰ কোৱাৰ কথা নাছিল, কিন্তু ঘপককৈ মন্ত্ৰীয়ে কোৱাৰ কাৰণে আমি বিকমত পৰিলোঁ। বড়ো সাহিত্য সভাৰ মতে জনগোষ্ঠীসমূহৰ মাজত এক অবিশ্বাসৰ বাতাবৰণ সৃষ্টিৰ বাবে এয়া মন্ত্ৰী হিমন্তৰ ষড়যন্ত্ৰ। তেওঁলোকৰ মতে এই কাৰ্যৰে মন্ত্ৰীজনে মুখ্যমন্ত্ৰীকো অৱমাননা কৰিছে। মুখ্যমন্ত্ৰীয়ে বাজেট স্পীচত ঘোষণা কৰিছে, কোনো মন্ত্ৰী এইফালে অপোজ কৰা নাই, অসমৰ কোনো জাতীয় সংগঠনে এক বছৰে মাত মতা নাই, মিচিং সাহিত্য বা ৰাভা সাহিত্য বা কাৰ্বি সাহিত্য বা কোনো সাহিত্যভাৱে মাত পতা নাই। সিদিনা মুখ্যমন্ত্ৰীৰ আলোচনাত ঘপককৈ শিক্ষামন্ত্ৰীয়ে এই কথাটো উনুকাই দিয়াটো দুৰ্ভাগ্যজনক। বিষয়টো যথেষ্ট গুৰুত্বপূৰ্ণ। সঁচাকৈয়ে মিচিং সাহিত্য সভাক বড়ো সঞ্চালকালয়ৰ বিৰোধিতা কৰিবলৈ মন্ত্ৰী হিমন্তই পৰামৰ্শ দিছিল নেকি? মন্ত্ৰী হিমন্তৰ কথামতেহে সেইদিনা মিচিং সাহিত্য সভাৰ সভাপতিজনে কোনোদিনে তেওঁলোকৰ বৈঠকত চৰ্চা নোহোৱা প্ৰসংগটো মুখ্যমন্ত্ৰীৰ আগত উত্থাপন কৰিছিল নেকি? যদি সেয়ে হয় তেন্তে জনগোষ্ঠীসমূহৰ মাজত এক বিশ্বাসৰ বাতাবৰণ থকাটো চৰকাৰৰ কাম্য নহয় নেকি? নে এয়া মুখ্যমন্ত্ৰীক অস্বস্তিত পেলাবলৈ তেওঁৰে এজন কেবিনেট সতীৰ্থৰ ষড়যন্ত্ৰ? ৰিপৰ্ট DY365।